গাড়িবিলাকত থৈ দিয়া পাওঁ দেৰি কৰিব গাড়ী পালে গাড়ী পালেনো কি লাগে আমি গাড়ী যাম চেক কৰিব আহিলোঁ ডিকি চেক কৰিব কিমান সম্ভৱ এটা নমুনা আহে এইটো অলৰেডি আমাৰ আগৰ পৰাই অভিযানটো চলি আছিলে তাৰপিছত আপোনাক বাৰ বাৰ কৈ আছিল যে ইয়াত সম্ভৱ কিবা থাকিলে আমাক জনাব আৰু আমি এইটো চিক্ৰেটলি আমি ইউনিফৰ্ম লগাইছিলোঁ কিবা ধৰণৰ যদি ডাক হওক বা যিকোনো মানে অবৈধভাৱে চলি থকাৰ ওপৰত যদি কিবা খবৰ হওক আমাক সকলোকে জনাবলৈ আমি কৈছিলোঁ আৰু তেনেকৈ আমি ট্ৰাই কৰিছিলোঁ যোৱা ৰাতিও আমি এনেকৈ খবৰ এটা পালোঁ যে বিভিন্ন গায়ন বা তেনেকৈ সেইদৰে বহুত ডাক চাল ব্যৱসায় কৰি থকা বুলি খবৰ পাওঁ আৰু আমি সকলোকে তাত ৰাওনা হওঁ ৰাওনা হয় তাত আমি ইডি চালি বুলি এজন ঘৰত আমি চাৰ্জ কৰোঁ চাৰ্জ কৰি তেখেতৰ পৰা আমি ফুল কণ্টেইনাৰ আপোনাৰ 72 উদ্ধাৰ কৰাৰ লগতে খালী কণ্টেইনাৰ এখন স্কুটি হওক আমাৰ ইণ্ডিয়া চাৰি আমি বৰাদ্দ কৰিবলৈ সক্ষম হওঁ আৰু বাকী আৰু দুটামান জেগাত যাওঁ তেনেকুৱা স্থল হ'বৰ পৰা তাত এতিয়ালৈ কোনো ধৰণৰ ইনফৰ্ম পোৱা নাই বা বিচাৰিছোঁ পোৱা নাই কিন্তু বাকী আমি এই তেখেতৰ ইণ্ডিয়া চাৰিৰ ওপৰত বিহিত ব্যৱস্থা লওঁ বা তেখেতৰ পৰা কি আৰু কিবা ধৰণৰ কিবা খবৰ পাওঁ গাড়ী চলি আছে শুনি আছিলোঁ তেনেকৈ বহুত দিনৰ পৰা চলি থকা বুলি শুনিছিলোঁ তেনেকৈ বহুত দিনৰ মধ্যতে চলি আছিল দুবাৰমান আমি তেখেতক ৱাৰ্নিং কৰিছিলোঁ আৰু লৈছিলোঁ কিন্তু তেখেতক পৰা আমি কোনো ধৰণৰ বস্তু সামগ্ৰী ইয়াৰ চাপ্তি সেইদিনা আমি শব্দ কৰা সক্ষম হোৱা নাছিলোঁ তেনেকৈ কালি অলপমান চিকিট মুঠতে পাই তেনেকৈ গৈ তেখেতৰ ঘৰৰ পৰা আপোনাৰ ড্ৰাগছ ছাছপেক্টেড হিম আপোনাৰ 8.5 গ্ৰাম আমি তেখেতৰ পৰা যুদ্ধ কৰিবলৈ সক্ষম হওঁ ড্ৰাগছৰ যি শেষ নোহোৱালৈকে দিনত ড্ৰাগছৰ শেষ নোহোৱালৈকে অভিযান আপোনালোকে অব্যাহত ৰাখিব চলি থাকিব এইটো চলি থাকিব মই যেতিয়ালৈ আছোঁ তেতিয়ালৈ ড্ৰাগছৰ এইটো মোৰ চলি আছে ৰিষ্ট্ৰিকশ্যন ড্ৰাগছৰ ওপৰত চলি আছে মই যিমান পাৰোঁ সিমান কৰি থাকিম মোৰ খালিকে ছাপৰ্ট লাগে তাতে পাব্লিকে ইয়াত যথেষ্ট যদি মোক ছাপৰ্ট কৰে মই আগবাঢ়ি যাবলৈ মোৰ বেছি ভাল হওঁ তাকে মই বাৰ বাৰ কৈ আছোঁ আৰু আজিও কওঁ আজিও ঠিক বাকী মই অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে মোক এই বিষয়ত যদি কিবা আছে মোক ততালৈকে জনাওক বাকী মই কি কৰিবলগীয়া কৰিম আৰু মই সদায় আছোঁ আপোনালোকৰ লগত